উজনি অসমত প্ৰথমবাৰৰ বাবে মায়ো ইলেক্ট্ৰিক হাত সফলতাৰে ফিট কৰা হয়। সকলো মানুহেই হাত দুখনৰে সকলো কাম সম্পন্ন কৰে, কিন্তু কেতিয়াবা দুৰ্ঘটনাজনিত কাৰণত হাতখন হেৰুৱাব লগা হয়। তেনে ক্ষেত্ৰত এতিয়া আৰু চিন্তা কৰিব নালাগে। আজি ডিব্ৰুগড়ৰ আদিত্য প্ৰস্থেটিক্স আৰু অৰ্থটিক চেণ্টাৰত অসমত প্ৰোণ প্ৰথমবাৰৰ বাবে সফলভাৱে অৰুণাচলৰ চাপাছ মিলি নামৰ ব্যক্তিজনক লগোৱা হয় মায়ো ইলেক্ট্ৰিক হাত। উল্লেখ্য যে এই মায়ো ইলেক্ট্ৰিক হাতখনৰ দ্বাৰা সম্পূৰ্ণৰূপে দৈনন্দিন কাম কাজ কৰিব পাৰিব। চিকিৎসা বিজ্ঞানৰ এনে সৃষ্টিয়ে আশা আনিছে সকলোৰে মনলৈ। ইতিমধ্যে আদিত্য প্ৰস্থেটিক্স আৰু অৰ্থটিক চেণ্টাৰে বিশেষভাৱে সক্ষম লোকৰ বাবে কৃত্ৰিম অংগ প্ৰদান কৰাত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰি আহিছে বুলি ডাক্তৰ শ্ৰীকান্ত চিকটিয়াই জানিবলৈ দিয়ে। আমাৰ আজি যোনটো পেচেণ্ট আপুনি চালে, তেখেতৰ আপোনাৰ ৰিষ্ট জইণ্টৰ ওপৰত এম্পুটেশ্যন কৰা হৈছিলে। তেখেতৰ এতিয়া লেফ্ট হেণ্ডটো একেবাৰে তেখেতে কাম কৰিব নোৱাৰিছিলে। আমাৰ ইয়াত এপ্ৰ'চ কৰিলে, তেখেতক আমি এটা মায়ো ইলেক্ট্ৰিক হেণ্ড, যোনটো বহুত এডভান্সড ছেটআপ হয়, সেইটো দি আমি ফিটিং কৰিছোঁ। লাষ্ট ওৱান মান্থ ধৰি তেখেতৰ ফেব্ৰিকেশ্যন প্ৰচেছটো চলি আছিলে। এইটো আপাৰ আছামত, ইনফেক্ট অসমত ফাৰ্ষ্ট এডভান্সড মায়ো ইলেক্ট্ৰিক হেণ্ড ফিটিং কৰা হৈছে। এটা বেছিক মায়ো ইলেক্ট্ৰিক হেণ্ড হয়, সেইটো আমাৰ টু ইয়াৰ্ছ বেক এইটো চেণ্টাৰতে ফিটিং কৰা হৈছিলে। এবাৰ এডভান্সটো আমি ফিটিং কৰিছোঁ। তাতে দেখা পোৱা গৈছে যে পেচেণ্টে এতিয়া নিজে পানী গ্লাছ ধৰিব পাৰিছে, দৰ্জা খোলা বন্ধ কৰিব পাৰিছে, বস্তুবোৰ এটা ঠাইৰ পৰা আন এটা ঠাইলৈ নিব পৰা হৈছে। আৰু তেখেতৰ এতিয়া ট্ৰেইনিং চলি আছে, আজি জাষ্ট ছেকেণ্ড ডে হৈছে ট্ৰেইনিঙৰ। উইদিন 3 to 4 days অফ ট্ৰেইনিং তেখেত আৰু কনফিডেণ্ট হৈ যাব। মায়ো ইলেক্ট্ৰিক হেণ্ডে আমাৰ ব্ৰেইনৰ লগত এইটো ছেটআপ থাকে। আমি যিকোনো বস্তু কৰোঁ, ব্ৰেইনৰ পৰা ছিগনেল আহিলে আমি কামখিনি কৰিব পাৰোঁ। সেই ছিগনেলটো যেতিয়া পেচেণ্টে ভাবে যে মই হাতখন খুলিব লাগে, সেই ছিগনেলটো ডাইৰেক্ট য'ত আমি ইলেক্ট্ৰ'ডছটো ফিটিং কৰিছোঁ, ইলেক্ট্ৰ'ডছে ৰিচিভ কৰে আৰু ৰিষ্ট জইণ্টৰ মটৰে এক্সিকিউট কৰে। ইমিডিয়েটলি পেচেণ্ট যদি ভাবে মই হাতখন খুলিব লাগে, হাতখন মেলা হয় মটৰৰ থ্ৰুদি, আৰু যেতিয়া কিবা বস্তু ধৰিবলগীয়া হয় তেতিয়া হেণ্ড ক্ল'জাৰ হৈ যায়। সেই মাইণ্ড আৰু ইলেক্ট্ৰিক ছেটআপ, সেইকাৰণে মায়ো ইলেক্ট্ৰিক বুলি কোৱা হয় এইটো। সেই মায়ো ইলেক্ট্ৰিক হেণ্ড ছেটআপ আমি কৰিছোঁ, আমি ছাকচেছফুল হৈছোঁ, উই আৰ প্ৰাউড। আৰু আদিত্য প্ৰস্থেটিক অৰ্থটিক চেণ্টাৰ লাষ্ট 5 years ধৰি মোৰ দেন 120 আৰ্টিফিচিয়েল হেণ্ড আৰু ভৰি লগাইছে। আৰু আমি টাৰ্গেট লৈছোঁ যে বাই এণ্ড অফ দিছ ইয়েৰ আমি যাতে আপাৰ আছাম আৰু এৰিয়া অফ অৰুণাচল প্ৰদেশক কভাৰ কৰি এৰাউণ্ড 200 আৰ্টিফিচিয়েল লিম্ছ আৰু হেণ্ড ফিটিং কৰিম। তাৰে আমি বি চি পি এলৰ পৰাও সহায় পাইছোঁ। লাষ্ট ইয়েৰ বি চি পি এল এৰাউণ্ড 30 আৰ্টিফিচিয়েল লিম্ছ ফিটিং কৰিছিলে, আৰু এইবাৰ সিহঁতে এৰাউণ্ড 50+ এটা আমি প্ৰপ'জেল দিছোঁ, যোনটো খুব আমি আশা কৰিছোঁ যে বাই অক্টোবৰ বা নৱেম্বৰ মাহত সেইটো এক্সিকিউট হ'ব। জেনেৰেলি মায়ো ইলেক্ট্ৰিক হেণ্ড এক্সপেঞ্চিভ হয়, কাৰণ তাৰ প্ৰচেছৰ গোটেইখিনি বাহিৰৰ পৰা অনোৱা হয়। তো এৰাউণ্ড 2.5 লেক্সমান পৰি যায় এইটো বনাবলৈ। নিউজ ডেস্ক ৰিপৰ্ট, অসম আদিত্য।